নমস্কাৰ মই অতনু ভুঁইয়া আপোনালোকে চাই আছে চৰ্চা চৰ্চাত আজি এটা স্পৰ্শকাতৰ বিষয়ৰ ওপৰত আমি বিতংভাৱে চৰ্চা কৰিবলৈ চেষ্টা কৰিম আপুনি চাই আছে এডিটৰ ইন চিফ অতনু ভুঁইয়াৰ সৈতে চৰ্চা প্ৰধানমন্ত্ৰীক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সাক্ষাৎ কৰি প্ৰদান কৰিলে স্মাৰকপত্ৰ স্মাৰকপত্ৰত কেৱল বানপানীৰ কথা উল্লেখ নাই কাগজ কলৰ পৰা আৰম্ভ কৰি নিজৰ গুণানুকীৰ্তনলৈকে সকলো লিখিলে স্মাৰকপত্ৰ চৰকাৰক কিমান টকাৰ সাহায্য লাগে সেয়াও উল্লেখ নকৰিলে প্ৰশ্ন হয় সাহায্য খুজিবলৈ সাহস নাই কিয় ভয়াতুৰ চৰকাৰ ৰাজ্যখনত ভয়াৱহ বান হ'ল ষাঠিজনৰ অধিক লোকৰ মৃত্যু হ'ল বহু বছৰৰ পিছত ষাঠিজনৰ অধিক লোকৰ মৃত্যু হোৱাৰ ঘটনা এইবাৰ সংঘটিত হ'ল আমি সকলোৱে প্ৰত্যক্ষ কৰিছিলোঁ কি ভয়াৱহ ৰূপত বানপানীৰ সৃষ্টি হৈছিল বিশেষকৈ লখিমপুৰ জিলাত মেপকৰ জলবিদ্যুৎ প্ৰকল্পৰ পানী খুলি দিয়াৰ লগে লগে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছিল স্বয়ং মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিজা সমষ্টি মাজুলীত ভয়াৱহ বান পৰিস্থিতিৰ সৃষ্টি হৈছিল এনে অৱস্থাত আজি যিহেতু সৰ্বানন্দ সোণোৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰিবলৈ নতুন দিল্লীলৈ গ'ল লগত এটা টীম লৈ গৈছে ছজনকৈ সাংসদ লগত লৈ গৈছে গতিকে চবেই আশা কৰিছিল যে ৰাজ্য চৰকাৰে বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিবৰ কেন্দ্ৰৰ ওচৰত কিমান কোটি টকাৰ সাহায্য লাগে এহেজাৰ হওক দুহেজাৰ হওক চাৰি হেজাৰ ছহেজাৰ দহ হেজাৰ যি কোটি সাহায্য নহয় কিয় তাৰ এক দাবী উত্থাপন কৰিব কিন্তু দেখা গ'ল ৰাজ্য চৰকাৰৰ ফালৰ পৰা যিখন স্মাৰকপত্ৰ প্ৰদান কৰা হ'ল সেই স্মাৰকপত্ৰত কিমান টকাৰ ক্ষতিপূৰণ লাগে সেয়া ডিমাণ্ড কৰা নহ'ল সেয়া দাবী জনোৱা নহ'ল এই স্মাৰকপত্ৰত অৱশ্যে কিছুমান কাম কোৱা হৈছে যে মথাউৰি নিৰ্মাণৰ বাবে 5,000 কিলোমিটাৰ দৈৰ্ঘ্যৰ মথাউৰি নিৰ্মাণ কৰিব লাগে তাৰ ওপৰত বাট পথ নিৰ্মাণ কৰিব লাগে অকল আজি এই পৰিস্থিতিত বান পৰিস্থিতিৰ ওপৰত আলোচনা কৰিব লাগিছিল তাৰ উপৰি মেমৰেণ্ডামত কাগজ কলৰ প্ৰসংগ উত্থাপন কৰিলে কাগজ কল পুনৰুজ্জীৱিত কৰিব লাগে লগতে ঘোষণা কৰিলে নিজৰ গুণ নিজে গোৱাৰ দৰে ঘটনা গ'ল যে য'ত তেওঁলোকে দাবী কৰিলে যে এই চৰকাৰখন অহাৰ পিছত অসমত 6,500 কোটিতকৈ অধিক পুঁজিৰ বিনিয়োজন হৈছে তেওঁলোকে ডেপুটেশ্যনত যোৱা IAS আৰু IPS বিষয়াসকলক পুনৰ অসমলৈ পঠিয়াবলৈ আহ্বান জনায় এনেধৰণৰ বিভিন্ন বিষয় সামৰি লৈ মূল বিষয় বানপানীক যে গুৰুত্বহীন কৰি তুলিলে এই মুহূৰ্তত প্ৰশ্ন হয় চৰকাৰে কেন্দ্ৰৰ পৰা টকা বিচাৰিবলৈ সাহস নকৰিলে কি আচলতে চৰকাৰে কেন্দ্ৰৰ ওচৰত ধন বিচাৰিবলৈ ভয় খালে নেকি এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত চৰ্চা কৰিবলৈ আমাৰ মাজত কেইবাজনো অতিথি আছে বিজেপিৰ হৈ উপস্থিত আছে তেওঁলোকৰ মুখপাত্ৰ জয়ন্ত দাস আমাৰ লগত কংগ্ৰেছৰ মুখপাত্ৰ দুৰ্গাদাস বড়ো আছে আম আদমী পাৰ্টিৰ হৈ কমল মেধি অসম সংগ্ৰামী মঞ্চৰ হৈ মঞ্জিত মহন্ত আমি আটাইকেইজনক স্বাগতম জনাইছোঁ কিন্তু অনুষ্ঠান আৰম্ভ কৰাৰ প্ৰাক মুহূৰ্তত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰি অহাৰ পিছত ANI নামৰ এটা সংবাদ প্ৰতিষ্ঠানৰ সাংবাদিকৰ ওচৰত হিন্দীত এক সাক্ষাৎকাৰ দিছিলে য'ত বান পৰিস্থিতিৰ বিষয়ে তেওঁ বৰ্ণনা কৰিছিল তেওঁৰ চৰকাৰে কি কৰিছে আৰু কেন্দ্ৰৰ ওচৰত কি কৰিছে গোটেই কথাখিনি মন দি চাওঁ যে আজিৰ তাৰিখত অসমবাসীয়ে আশা কৰিছিল মুখ্যমন্ত্ৰী বা বিজেপিৰ ফালৰ পৰা অধিক সাহাৰ্য বিচাৰি কেন্দ্ৰক হেঁচা প্ৰয়োগ কৰিব লাগিছিল কিন্তু কাৰ্যটো সেয়া নহ'ল নেকি প্ৰথমে আমি দেখুৱাব বিচাৰিছোঁ সোণোৱাল ডাঙৰীয়াৰ বক্তব্য কদম হামে উঠানা চাহিয়ে এচা কদম উঠাইয়া গয়া হে তাকে বান পীড়িত লোকক মদত মিলে চাহে অনাজ কা হো চাহে মেডিকেল কা হো চাহে ভেটেনেৰী কা হো চাহে এগ্ৰিকালচাৰ হো অলগ অলগ মতলব চাহে ৰেস্কিউ কে লিয়ে হো NDRF SDRF সব লগে হুয়ে হে আৰু বহুত নিষ্ঠা চে হমাৰে অধিকাৰীগণ আম জনতাও কা সাথ মিলকৰ ইছ বিষয় পৰ মদত কৰ ৰহা হে আৰু সাথ সাথ মে কাজিৰঙা নেশ্যনেল পাৰ্ক মে ভি বসে হুয়ে জানোৱাৰ কে লিয়ে ভি হমনে খানে কা ইন্তজাম কিয়া হে আৰু সাথ সাথ মে উনকি অগৰ কোই জানোৱাৰ বিমাৰ পৰে হে উনকি ইলাজ কে লিয়ে ভেটেনেৰী ডাক্টৰ ভি উসকো উসমে ভেজা গয়া হে কুল মিলা কে আসাম কি বাঁড় আৰু কটাও কি সমস্যা কো স্থায়ী ৰূপ চে নিপটনে কে লিয়ে প্ৰধানমন্ত্ৰী কি তৰফ চে মাননীয় মোদীজীনে হমে আশ্বাসন দিয়া হে কি আসাম চৰকাৰ কো যো ভি মদত চাহিয়ে ইছ বিষয় পৰ সব মদত দিয়া যায়গা আৰু উচি হিচাপ চে মাননীয় প্ৰধানমন্ত্ৰীজীনে আপনে মন্ত্ৰীসভা কে মন্ত্ৰীগণ কো আদেশ জাৰি কিয়া হে অলগ অলগ মন্ত্ৰীগণ নে আপনে বিভাগ কি তৰফ চে মদত কৰনে কে লিয়ে অভি অলগ অলগ কদম উঠাইয়া হে তো মুঝে লাগতা হে কি অগলি দিনো মে হমারে বার ওর কটাও কা সমস্যা স্থায়ী সমাধান কে লিয়ে নীতিন গাডকরি জি নে আপনি বিভাগ কে জরিয়ে মাননীয় প্রধানমন্ত্রী জি নে জেসে আদেশ জারি কিয়া থা উসি হিসাব সে ব্রহ্মপুত্র কা ড্রেজিং করনে কে লিয়ে ভি নির্ণয় কিয়া হে আর ইস ইন্টার সে ড্রেজিং কা কাম শুরু হোগা মুঝে লাগতা হে কি আগর ড্রেজিং কমপ্লিট হো গিয়া সদিয়া সে ধুবড়ি তক কুল মিলা কে 840 কিলোমিটার লম্বে ইয়ে ব্রহ্মপুত্র কা আগর ড্রেজিং হো গিয়া তো অগলি দিনো মে
हमारे गांव में बसे हुए लोग, शहर में बसे हुए लोग, ब्रह्मपुत्र दोनों पार में बसे हुए लोगों को बहुत बड़ा राहत मिलेगा और साथ साथ में ब्रह्मपुत्र नदी जहाज चलने के लिए लायक हो जाएगा। तो अगले दिनों में ये हमारा मानना है कि माननीय प्रधानमंत्री जी ने जैसे हमें मदद किया है उसी हिसाब से हम इस समस्या का समाधान निकाल पाएंगे और इसके लिए मैं असम की जनता की तरफ से प्रधानमंत्री जी को आभार व्यक्त करना चाहता हूं। आज भी हम लोगों ने मिले थे हमारे माननीय सांसद गण के साथ, तो हमारी तरफ से हमने यही आग्रह किया कि अगले दिनों में हमारी तरफ से जो भी कदम उठाया जाएगा राज्य सरकार की तरफ से केंद्र सरकार हमारे साथ रहेगा। सर, आसाम में हर साल समस्या रहती है बाढ़ को लेकर, तो उसके लिए पहले क्या कदम उठाए गए और बाद में जो बीमारियां फैलती है बाढ़ के बाद में उसको लेकर क्या? हाँ, बीमारियों के लिए हमने मेडिकल विभाग जो है मेडिकल विभाग को भेजा गया है और साथ साथ में पशु पक्षियों के लिए भी वेटरनरी विभाग को भेजा गया है। अभी सब काम में लगे हुए हैं और अभी पानी सूखने के बाद हमारे किसानों के लिए जो समस्या खड़ा होगा इस समस्या का समाधान के लिए हमने सीडलिंग का भी व्यवस्था किया है ताकि किसानों को हर तरफ से हम मदद कर पाए। तो मुझे लगता है कि हमारी सरकार की तरफ से जैसे हमने पहले आश्वासन दिया था उसी हिसाब से हमने जनता को आस्था में लेकर जनता का साथ देने के लिए हमने पूरी तैयारी से लगे हुए। প্রধানমন্ত্রী নরেন্দ্র মোদী সাক্ষাৎ করার পিছত এয়া মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের ভাষ্য। এই মুহূর্তে দর্শকসকলে গেটত এখন কাগজ দেখাব বিচারিছো, এখন রাজ্য সরকারের জনসংযোগ বিভাগের ফলপা প্রেস রিলিজ জারি করা হয়েছে। এই পর্যন্ত রাজ্য সরকারে যখন প্রধানমন্ত্রীর হাতে স্মারকপত্র প্রদান করলে সেই স্মারকপত্রের কপি আমালে প্রেরণ করা হওয়া নাই, কিন্তু মূলত কি কি বিষয়ের ওপর কোয়া হয়েছে তাত কোয়া হয়েছে। আর ইতিমধ্যে সোনোয়াল ডাঙরিয়ার বক্তব্য আপনাদের দেখালে দেখিলে যে ইয়াত কোয়া হয়েছে যে হর্ষকালীন কোনো ব্যবস্থা নয়, দীর্ঘকালীন দীঘলীয়া ব্যবস্থার প্রতি গুরুত্ব দিয়া হয়েছে, ভাল কথা। যে কৈছে যে 5000 কিলোমিটার দুর্বল মথাউরি আছে, সেই মথাউরিখিনি নির্মাণ করে তারপর চলাচলের ব্যবস্থা করব লাগে, এইখিনি কোথাও 10-20-25 বছর যাব সে পিছর কথা, তার সে ডিমান্ড উত্থাপন করেছে। বান পরিস্থিতির কিমান ক্ষতি হল, সেই ক্ষতি আর রাজ্য সরকারে কি কি কাম করেছে সেয়া প্রধানমন্ত্রীক অবগত করা হয়েছে। লগতে কোয়া হয়েছে পূর্বর আসনির ঢল 1138 কোটি টাকা জল সম্পদ মন্ত্রণালয় পাবলে আছিল, সেই টাকাখিনি যাতে সোনকালে উভতাই সরকারক দিয়ে। লগতে সরকারে দাবি করেছে যে ঔদ্যোগিক নীতি এখন ঘোষণা করব লাগে, কেন ঘোষণা নকরা সত্ত্বেও 2016 মে মাহৰ পৰা 2017 31 মাৰ্চলৈ ৰাজ্যখনত 6500 কোটি টকাৰ অধিক পুঁজিৰ বিনিয়োগ হৈছে, অৰ্থাৎ ৰাজ্যখনত বিভিন্নজনে বিনিয়োগ কৰিবলৈ আহিছে। লগতে জাগিৰোড আৰু পাঁচগামত থকা হিন্দুস্তান পেপাৰ কৰ্পৰেচন পুনৰজীৱিত কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছে। লগতে কৈছে যে IAS বিষয়াসকল যিসকল অসমৰ বাহিৰৰ ডেপুটেশ্যনত আছে তেওঁলোকক অসমলৈ প্ৰেৰণ কৰিব লাগে। অৰ্থাৎ আজিৰ আলোচনাখন কেৱল বান সমস্যাক লৈ নাছিল আৰু ৰাজ্য চৰকাৰৰ ফালৰ পৰা এবাৰো আমাক ইমান কোটি টকাৰ সাহায্য লাগে বুলি দাবী জনোৱা হোৱা নাছিল। কিন্তু দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে যি 6 জন সাংসদ গৈছিল তাৰ মাজত এজন সাংসদ আছিল তেজপুৰ সমষ্টিৰ সাংসদ আৰ পি শৰ্মা। আৰ পি শৰ্মাই নিজাববীয়াকৈ প্ৰধানমন্ত্ৰীৰ হাতত এখন স্মাৰকপত্ৰ প্ৰদান কৰিছিল, তাত বানৰ ক্ষয়ৰ বাবে সাহায্যৰ বাবে বানৰ যি ক্ষয় ক্ষতি হ'ল তাৰ বাবে 10,000 কোটি টকাৰ সাহায্য বিচাৰিছিল আৰ পি শৰ্মাই ব্যক্তিগতভাৱে এজন সাংসদ হিচাপে। কিন্তু ৰাজ্য চৰকাৰৰ ফালৰ পৰা কোনো সাহায্য বিচৰা নহ'ল। দুগালাছ বড়ো কি কয়, ৰাজ্য চৰকাৰে সাহস নকৰিলে যে মোক 10,000 কোটি টকা লাগে, 20,000 কোটি টকা লাগে ক'বলৈ? চাওক, এই বানপানীটো হোৱাৰ পৰা মন্ত্ৰী বা চৰকাৰী পক্ষৰ বিষয়াসকলৰ পৰা তেওঁলোকে প্ৰিপেয়াৰ নাছিলোঁ ইত্যাদি ইত্যাদি কোৱা কথা হৈছে। যি ডিজাষ্টাৰ মেনেজমেণ্ট কৰিব লাগে ডিজাষ্টাৰ মেনেজমেণ্টৰ কাৰণে তেওঁলোক সাজু নাছিলে, এই কথাবিলাক আজি স্পষ্ট হৈ পৰিছে, যাৰ কাৰণে আৰম্ভণিতে তেওঁলোকৰ সাংঘাতিক খেলিমেলি হৈছে। তাৰপিছত দুৰ্গতসকলক সাহাৰ্য দিওঁতে প্ৰায় 6-7 দিন দেৰি হৈছে। 6-7 দিন খাব নোপোৱাৰ পিছত ৰাস্তাৰ ওচৰে ওচৰে থকাসকলে পাইছে। মই আজি প্ৰতিদিনত অলপ আগতে নিউজ চাই আহিছোঁ, এতিয়াও 7খন গাঁৱলৈ কোনো ধৰণৰ কমিউনিকেশ্যন সাহায্য তালৈকে গৈ পোৱা নাই। মাত্ৰ প্ৰতিদিনৰ ফালৰ পৰা তেওঁলোকে তাতে গৈ ৰাইজৰ দুখ দুৰ্দশাৰ খবৰ লৈছে আৰু তেওঁলোকে তাত কান্দি কান্দি, প্ৰত্যেকগৰাকী ব্যক্তিয়ে কান্দিছে। তেওঁলোকৰ ঘৰ যেতিয়া পলসৰ তলত আছে, কিছুদিন আগত পানীৰ তলত আছিল, এতিয়া পলসৰ তলত আছে। এতিয়া গোটেই কথাটো হৈছে ৰাজ্য চৰকাৰৰ, মই ভাবোঁ যে তেওঁলোকৰ এটা প্লেনিং থকা উচিত আছিল। আজিৰ দিনটোত আৰ পি শৰ্মা ডাঙৰীয়াই যিটো ডিমাণ্ড কৰিছে সেইটো ডিমাণ্ড ৰাজ্য চৰকাৰৰ হ'ব লাগিছিল। যদি সেইটোকে ৰাজ্য চৰকাৰে ইয়েছ বুলি কয়, সেইটো ডিমাণ্ডে আমাৰ ডিমাণ্ড, তেতিয়াহ'লে সুকীয়া কথা হ'ব। কিন্তু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই দুৰ্যোগৰ সময়ত বানপানীৰ বিষয়টো
সম্পূর্ণ ডাইলেট করেছে অন্যান্য সমস্যা আপনাদের আচরিত কথা বানপানীত মানুষ কক বকাই আছে খাবলে পোয়া নাই নীতিন গাডকারি ডাঙরিয়ায় কইছে মই 2 লক্ষ কোটি টাকার তাতে রাস্তা বনাম তেওঁলোকে কইছে দুই পারে আমি রাস্তা বনাম ব্রহ্মপুত্রর ব্রহ্মপুত্র আজির দিনটো সর্বানন্দ সোনোয়ালে কইছে যে ব্রহ্মপুত্র আমি খান্দিম অলিক কল্পনা দেখাইছে রাইজক যেটা 20 বছর 25 বছর 30 বছর লাগিব ঠিক আছে সরকারে নকরক বিজেপি সরকারে হোক অন্য সরকারে হোক অজস্র সময়ের প্রয়োজন আছে সেইবিলাক তেওঁলোকে বর্তমান যেটা বানপানীর সমস্যা হয়েছে তার উদ্ভব হব পড়া পরিস্থিতিত মানুষক তেওঁলোকে এখন সপন দেখাব বিচারিছে নাকি সেইটো স্পষ্ট হয়েছে মোর ঠিক কমল মেধি ডাঙরিয়া হয় যুগরাজ ভাই যেখানে কথা কলে মই সর্বানন্দ সোনোয়ালের বক্তব্যত মই ভাল পাইছো যে মঠাউরি 5000 কিলোমিটার মঠাউরি নির্মাণ করে তারপর রাস্তা ব্যবস্থা করব ব্রহ্মপুত্র খানিব সেই খানোতে 20-25 বছর যাব এই যে 60 জন মানুষ মরিলে সমগ্র রাজ্যত যে 25খন অধিক জেলা যে বানপীড়িত হল সেই মানুষবিলাক ক্ষতিপূরণ লাগে সরকার তাত পয়সা আছে নাকি কারণ হিমন্ত বিশ্ব শর্মায় বারবারে কয়েছে আমার তাত পয়সা আছে আর কথাটা কি যে কেন্দ্রের ওসব 10,000 কোটি 5,000 কোটি টাকা খুঁজবলে ভয় করেছে নাকি যে কেন্দ্র যদি নিদিয়ে কাইলে পড়লে রাজ্য সরকার সমালোচিত হব কেন্দ্র সমালোচিত হব সেইভাবে টাকা বিচার নাই নাকি যোৱা বছৰ যেতিয়া বানপানী হৈছিলে যোৱা বছৰ চৰকাৰখন নতুনকৈ আহিছিলে মাত্ৰ তেতিয়া আমাৰ সকলোৰে মনত আছে তেতিয়া কৈছিলে বানপানীৰ সময়ত যে এই মুহূৰ্তত আমি সাহায্য দিবলৈ অপাৰগ এই কাৰণে যে ক্ষয়ক্ষতিৰ প্ৰকৃত হিচাপ নিকাচ আমি পোৱা নাই আৰু পৰৱৰ্তী সময়ত ক্ষয়ক্ষতিৰ প্ৰকৃত হিচাপ নিকাচ কৰি আমি বানপীড়িতসকলক উপযুক্ত ক্ষতিপূৰণ দিম কিন্তু যোৱা বছৰ তাৰ পৰৱৰ্তী সময়ত কোনো ক্ষয়ক্ষতি উপযুক্ত ক্ষতিপূৰণ তেওঁলোকে নাপালে বানপীড়িতসকলে এইবাৰ তাৰমানে যোৱা বছৰে যদি এই কথাটো কৈছিলে তেতিয়াহ'লে এইবার সরকারখন আসলতে প্রস্তুত হয়ে থাকিব লাগিছিলে বা প্রস্তুত হয়ে আসিলে বলে আমার ধারণা এটা আসিলে কিন্তু যা কেইদিনের প্রলয়ঙ্করী বানে প্রায় 20 লাখ মানুষের জীবনলৈ যে অন্ধকার নমাই আনিলে 20 লাখ পরিয়ালর সম্পূর্ণরূপে জীবন সম্পত্তি ধ্বংস হওয়ার দরে একটা অবস্থালে গুছি গেছে এনেকা পরিস্থিতির সর্বানন্দ সোনোয়াল সরকারখনে যে ভূমিকা ললে যে দুর্বল ভূমিকা ললে এই দুর্বল ভূমিকারপর একটা কথা প্রমাণ হয়ে গেল যে সর্বানন্দ সোনোয়াল সরকারখনে এই গোটেই পরিস্থিতি মোকামিলা করার সম্পূর্ণরূপে ফেইল মারিছে আর কিন্তু আমি দেখা পাইছো যে পয়সা কিমান 62 কোটি টাকার কথা এবার কলে তারপর কিন্তু এই পয়সার পরিমাণের কথা কোয়া নাই কালি ভিডিও কনফারেন্সিং করে সিএমএ কইছে যে উপযুক্ত ক্ষতিপূরণ পাব লাগিব কিন্তু এই কথাটোর এতিয়ালৈকে আমি স্পষ্টভাবে গম পাওয়া নাই যে আসলতে উপযুক্ত সকলের হাতত কিমান টাকা আছে প্রথম 1 কোটি 1 কোটি টাকাকে গৈছিলে বুলি কৈছিলে কিন্তু তারপর বঢ়াই দিয়া হল নেকি এই কথাবিলাক আমি এতিয়ালৈকে দেখা পোৱা নাই অর্থাৎ গোটেই কথাটোত অস্পষ্টতা আছে আর এটা আমার এনেকুৱা লাগিছে যে ধরনের নরেন্দ্র মোদী ডাঙরিয়ায় কেবল স্লোগান আর বক্তৃতার সরকারখন চলাই থাকে সর্বানন্দ সোনোৱাল ডাঙরিয়া আজি আপনি অলপ আগতে যেটো তেখেতৰ বাইট দেখুৱালে এইটোৰ কথাৰ পৰা এটাই প্রমাণ হৈছে যে ইন হাউস তেওঁলোকে প্রধানমন্ত্রীৰ লগত তেওঁলোকে কি ভূমিকা লৈছে আৰু এতিয়া ANIক যেটো বাইট দিছে তাত তেওঁ কিন্তু এটা সম্পূৰ্ণ উল্টা কথা এটা কৈ আছে তাৰমানে তেওঁলোকে জনতাক আবহাওয়া ভাড়ার যেটো কৌশল এইটো নরেন্দ্র মোদীৰ পৰা একদম ধুনীয়াকৈ শিকি লৈছে আমাৰ সর্বানন্দ সোনোৱালে আৰু কেৱল জনতাক আবহাওয়া ভাড়ার কাৰণে সম্পূৰ্ণৰূপে ভিডিঅ' কনফাৰেন্স তেওঁলোকে মাজে মাজে মানুহক আবহাওয়া ভাড়িছে কিন্তু প্রকৃত অর্থ দুর্গাদাস বড়োৱে কোৱাৰ দৰে আচল পীড়িতই পোৱা নাই আৰু বিভিন্ন NGO বিভিন্ন স্বেচ্ছাসেবী সংগঠনেহে চৰকাৰতকৈ বেছিকৈ সহায় হ'ব এই কথাটো হৈছে যে দেখা গৈছে যে ৰাজ্য চৰকাৰে কেন্দ্ৰৰ পৰা টকা নিবিচাৰিলে কিন্তু জুবিন গাৰ্গৰ দৰে ব্যক্তিয়ে প্ৰচণ্ড ৰোদত ঘূৰি ঘূৰি পইচা উঠাবলগীয়া হৈছে প্ৰতিদিনকে ধৰি কেইবাখনো কেইবাটাও টেলিভিজন চেনেলে নিজাববীয়াকৈ পইচা সংগ্ৰহ কৰি পেলাই বৰঙণি সংগ্ৰহ কৰি বিলাবলগীয়া হৈছে অৰ্থাৎ তেওঁলোকে বিলাবলগীয়া হৈছে যে বিলাইছে আৰু ৰাইজে বহু বস্তু পোৱা লাগে গতিকে ৰাজ্য চৰকাৰে আজি সজোৰে কেন্দ্ৰৰ ওচৰত দাবী জনাব পাৰিব লাগিছিলে আমাক 10,000 কোটি লাগে আমাক 20,000 কোটি টকা লাগে সেইটো কৰিবলৈ সাহস নকৰিলে কিয় জয়ন্ত দাস চক আপনার দৃষ্টিভঙ্গিটোর লগত মোৰ দৃষ্টিভঙ্গি একেবারে নিমিলে কারণ মাননীয় মুখ্যমন্ত্রী মহোদয়ে স্পষ্টভাবে কৈছে যে ক্ষয়ক্ষতি কিমান হৈছে সেইখিনি বুজ লওয়ার পিছত সেইখিনি বুজ লওয়ার পিছতহে কেন্দ্রের ওসরত বিশেষ প্যাকেজের কারণে আবেদন জানাবো আহ্বান জানাবো কেন্দ্রক আর সেইটো যেটা চর্চা হৈছে আৰু সেইটো ক্ষেত্ৰত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰে তেওঁলোকক আশ্বাস দিছে আৰু এটা কথা কৈছে যে ডক্টৰ সঞ্জয় বালিয়ান যিটো আমাৰ জলসম্পদ মন্ত্ৰী কেন্দ্ৰীয় জলসম্পদ মন্ত্ৰী তেখেতে এই বান হোৱাৰ আগতে তেখেতে অসম ভ্ৰমণ কৰি গৈছিল আৰু এই বিষয়টোক লৈ আমাৰ চৰকাৰ যথেষ্ট
সিরিয়াস আর আমার মাননীয় মুখ্যমন্ত্রী বৃহোদয় যথেষ্ট আন্তরিকতার এই বিষয়টি লৈছে। আপনার দুজন বক্তাক যেটা কব দিলে আপনি একো রোকা যেটা মোক যেটা কব দিছে এটা সক এটা কথা হল কি তেওঁলোকে যেটা বিফল বলে কৈছে সেই বিফল বলে কোৱার ক্ষেত্রত মই স্পষ্টভাবে তেওঁলোকৰ লগত মই ডিনাই কৰি কৈছোঁ যে আপোনাৰ আজি আপোনালোকৰ টিভি চেনেলৰ জৰিয়তে যেতিয়াই যেতিয়াই আৰু আমাৰ যিটো আমাৰ দলৰ যেতিয়া ডিজাষ্টাৰ আৰু এছিষ্টেঞ্চ বুলি এটা ডিপাৰ্টমেণ্টৰ আমাৰ সমগ্ৰ অসমত ঘূৰি যেতিয়াই যেতিয়াই য'ত সাহাৰ্য পোৱা নাই বুলি আমাৰ খবৰ আহিছে তেতিয়াই তেতিয়াই পদক্ষেপ লৈছে আৰু সেইকাৰণে যেটো আমাৰ কমল মেধি ডাঙৰীয়া গলে ভিডিঅ' কনফাৰেন্সৰ দ্বাৰা নাটক কৰা আখ্যা দিলে কিন্তু এই ভিডিঅ' কনফাৰেন্সৰ দ্বাৰা ডিচিসমূহ কি ক'লে মুখ্যমন্ত্ৰী সেইটোতো আমি জানিব লাগিব। এক যে প্ৰতিটো নিৰ্যাতিত পৰিয়ালে সাহায্য পাব লাগিব, দুই যাৰ আংশিকভাৱে আৰু সম্পূৰ্ণৰূপে ঘৰ বিধ্বস্ত হৈছে তেওঁলোকক সম্পূৰ্ণ ক্ষতিপূৰণ দিব লাগিব আংশিক মেৰামতি আৰু বা সম্পূৰ্ণ মেৰামতি, আৰু তিনি যিসকল এতিয়াও বানপানী পীড়িত কিন্তু তেওঁলোকে চৰকাৰে কৰি দিয়া আশ্ৰয়স্থলীত নাথাকি তেওঁলোকৰ নিজৰ নিজৰ গাঁও বা বাসস্থানতে কোনোমতে আছে তেওঁলোককো সেই সাহায্য দিব লাগিব, আৰু যদি নিদিয়ে তেতিয়াহ'লে সেইজন ডি চি বা সেইজন বিষয়ববীয়াৰ ওপৰত বাষষ্ঠি কোটি টকা মুকলি কৰি দিছে তাৰ পিছত আপুনি কলে যে ক্ষয় ক্ষতিৰ বুজ লোৱাৰ পিছত কেন্দ্ৰীয় চৰকাৰৰ পৰা সাহায্য বিচাৰিব, এই কথাটো এটা অবান্তৰ কথা আপুনি কৈছে। যোৱাবাৰো একেটা কথা কৈছিলে, মই প্ৰথমতে উল্লেখ কৰিছিলো যোৱাবাৰো একেটা কথা কৈছিলে, কিন্তু সেই ক্ষয় ক্ষতিৰ হিচাপ নাপালে সেই আজিলৈকে উপযুক্ত ক্ষতিপূৰণ নালাগে। আজি এই বান সমস্যাটোক আমাৰ মাননীয় মুখ্যমন্ত্রী ইমান বেছি সিরিয়াছ, আজি আপোনাক মই কওঁ যে যোৱা ডিসেম্বৰত ঠিকা এলটমেন্ট কৰি 98টাৰ মাথাউৰিৰ 94টা মাথাউৰি নিৰ্মাণ কৰিলে, 94টা নিৰ্মাণ কৰিলে, 94টা 94 আপুনি লিখক, আপুনি লিখিলে মই আপোনাক আপুনি যিটো কথা কৈ আছে যে এই চৰকাৰৰ আগত জয়ন্তদাস কমল মেধি মই মঞ্জিত মহন্ত আছে, ঠিক আছে মই কোৱা নাই, মই চিৰিয়াছ হয়, কিন্তু মই কৈছোঁ যে আজি চৰকাৰখন কিমান চিৰিয়াছ আছিল, সৰ্বানন্দ সোণোৱাল আজি কিমান চিৰিয়াছ আছিল, বা লগত যোৱা ছজন সাংসদ কিমান চিৰিয়াছ আছিল, তেওঁলোকে আজি কেৱল বানপানীক লৈ আলোচনা নকৰিলে কিয়, আজি আকৌ অশোক কাগজকলৰ কথা কিয় আহিলে, জাগিৰোডৰ কাগজকলৰ প্ৰসংগ কিয় আহিলে, ডেপুটেশ্যনত থকা আই এছ বিষয়াক বিচাৰি স্মাৰক পত্ৰ কিয় দিবলগীয়া হ'ল, 65,000 কোটিতকৈ অধিক ধন বিনিয়োজন হৈছে বুলি কৈ নিজৰ জহ গাবলগীয়া কিয় হ'ল, আজি তাতকৈ তেওঁলোকে অসমৰ বান পৰিস্থিতিৰ ভয়াৱহ ৰূপটো দাঙি ধৰি কেন্দ্ৰৰ পৰা টকা বিচৰাটো বেছি প্ৰয়োজনীয় নাছিল নে মঞ্জিত মহন্ত? ধন্যবাদ অতনু ভূঞা। প্ৰথম কথা হ'ল যে মই শুনি আছোঁ ইমান সময়ে, প্ৰথম কথা হ'ল যে আজি যিখন ভেকু ভাওনা কৰিলে এই ভেকু ভাওনাখন আমি তীব্ৰ ভাষাৰে ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ, কাৰণ যিটো মুহূৰ্তত অসমৰ ৰাইজ ককবকাই আছে, দুমুঠি খাবলৈ পোৱা নাই বান ক্ষতিগ্ৰস্তই, সেই সময়ত তেওঁলোকে অশোক কাগজকলৰ কথা আলোচনা কৰিবলৈ গৈছে ছজন সাংসদ লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই, তাত কৈছে যে 5,000 কিলোমিটাৰ মথাউৰি নিৰ্মাণ মেৰামতিৰ কাৰণে পইচা লাগে বুলি কোৱা নাই, আঁচনি চৰকাৰে গ্ৰহণ কৰিব লাগে,
এতিয়া কথা হল যে দীর্ঘম্যাদি আসনে হয়ে থাকিব এইটো আজি কিয় করবলগিয়া হল যেটা দুর্ঘুর বানর মাজর রাজ্যখনের মানুহে ককবকাই আছে এইটো কিয় তেওঁলোকে সময় আগত নকইলে পিছত করব পাইলে আজি এই প্রশ্নটোতকে তেওঁলোকৰ কাৰণে ডাঙৰ কথা আছিল যে অসমত ইমান ক্ষয় ক্ষতি হৈছে ইমানখিনি মানুহ আমি ডিটেইল রিপোর্ট আমি দি আছো কিন্তু ইমিডিয়েটলি আমাক ইমানখিনি পুঁজির প্রয়োজন আছে আজি প্রয়োজন নাই ৰব জয়ন্ত দাস মই আপোনালোকে যেতিয়া হুলস্থুল কৰিছে মই এটা মাতো মতা গতিকে মোৰ মাজত নামাই দিলে ভাল পাওঁ এটা ঘটনা হল মই এটা সৰু উদাহরণ দিব খুজিছো অসমৰ যে আপুনি কৈ আছে বারে বারে যে ভয় করে নেকি দিল্লিক মোদী সরকার সর্বানন্দ সোণালে মই কম যে হয় 100% মোদী সরকার ভয় করে কারণ মোদী সরকার পুতলা হিসাবে এলোকে কাম করে কি যুক্তিত কইছে মই এটো এই কারণে কইছো যে সাউক জম্মু কাশ্মীরত যেটা প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে 2015 সনের 7 নভেম্বর তারিখে তেওঁ এটা প্যাকেজ দিছিলে 80,000 কোটি টাকা এটকা দুটকা নয় তাত বিভিন্ন শিতানত তেওঁ সর্বমুঠ 80,000 কোটি টাকা এটা প্যাকেজ ঘোষণা করেছিল তাত আপনি আচরিত হব যে জম্মু কাশ্মীরের বান ক্ষতিগ্রস্তর কারণে তেওঁলোকৰ ঘর বাড়ি রিকনস্ট্রাকশনের কারণে আর ফ্লাড ম্যানেজমেন্টের কারণে 7,854 কোটি টাকা তৎমুহূর্ততে ঘোষণা করে থাকে যাবার কি হল কমল মেধিয়ে কৈছে যাবার ইয়ার মেমোরেন্ডাম এখন দিয়া হল আপনি জানে নিশ্চয় সর্বানন্দ সোণোৱালের সরকার মেমোরেন্ডাম দিলে মেমোরেন্ডাম দিছিল 11 আগস্ট তারিখে যাওয়া বছর মেমোরেন্ডামত কোৱা হল যে 10,161,56,00,000 টাকা আমাক লাগে ক্ষয়ক্ষতি গুৱাহাটীৰ যিখিনি মিউনিসিপাল এরিয়ার ক্ষয়ক্ষতি আছিল 97,00,000 টাকা 97 কোটি টাকা সেইখিনিকে ধৰি 10,161,56,00,000 টাকা বিচাৰিছিলে মেমোরেন্ডাম কি হল এইটো আগস্ট মাহৰ কথা যোৱা মাহৰ যোৱা বছৰ কিমান টকা দিলে এইখনৰ তেওঁলোকৰ এটা টিম আহে ইন্টাৰ মিনিষ্ট্ৰিয়েল চেণ্ট্ৰেল টিম এটা আহি পেলাই এছেছ কৰিলে কৰি ঘূৰি গ'ল তাৰপিছত এটা হাই লেভেল কমিটি আছে তেওঁলোকে বহি এইটো এলটমেণ্ট দিয়ে এপ্ৰুভ কৰে কেতিয়া বহিছে জানে 2017 চনৰ মাৰ্চ মাহত মাৰ্চ মাহত বহি পেলাই কি কৰিলে তেওঁলোকে এটা ক'লে যে ইমান নহয় 200 কিমান কোটি টকা 260 কোটি নে কিমান টকা অসমক এলট কৰিলে 10,000 কোটিৰ বিপৰীতে এলট কৰিলে এলট কৰাৰ পিছত এখন মই এনেকুৱা নাই আৰ টি আইৰ মই ৰিপৰ্টৰ বেচিছত কৈ আছোঁ এলট কৰি তাত কোৱা হ'ল আৰ টি আই ৰিপৰ্টত কোৱা হ'ল যে ইমানখিনি টকা দিয়া হ'ল হোম এফেয়াৰ্ছৰ যিটো ডিজাষ্টাৰ মেনেজমেণ্ট চেল আছে তাৰ পৰা কিন্তু লাষ্টত কোৱা হ'ল যে এছ ডি আৰ এফৰ ষ্টেট ফাণ্ডত যিমান টকা আছে 1,500 কোটিমান টকা আছিলে সেই সময়ত গতিকে এডিশ্যনেল 1 পইচাও দিয়া নহয় তাৰমানে এই যে 10,161,56,00,000 বিচাৰিছিলে যোৱা বছৰ এটা 9 পইচা নিদিলে ক'লে যে তোমালোকৰ ষ্টেট এছ ডি আৰ এফত আছে তাৰ পৰা খৰচ কৰা লাগে চিধা চিধিকে ক'বলৈ গ'লে মনজিত মহন্তি তাৰমানে কেন্দ্ৰ নৰেন্দ্ৰ মোদী চৰকাৰ হোৱাৰ পিছৰ পৰা বান সাহায্যৰ নামত আমি 1 টকাও পোৱা নাই হয়নে জয়ন্ত দাস আপুনি এইটো কথা এইটোতো একদম এইটো মই কোৱা কথা নহয় জয়ন্ত দাস আপুনি এছেছমেণ্টৰ কথা কৈছে যোৱা বছৰ এছেছমেণ্ট হ'ল 264 কৰোৰ দিছে এইমাত্ৰই ক'লে আৰু আপুনি কৈ আছে 1 টকাও দিয়া নাই নাম্বাৰ ওৱান নাই নাই আৰু মই ডিজাষ্টাৰ মেনেজমেণ্ট ডিভিজনৰ এখন আৰ টি আই কপি ৰিপ্লাই এপ্ৰুভেল তেওঁলোকে দিছে যে এইটো এপ্ৰুভ কৰিছিলে কিন্তু যিহেতু এছ ডি আৰ এখন পইচা আছে ষ্টেটৰ 1,500 কোটি টকা গতিকে আৰু 1 পইচা এইটো আপুনি শুনি ল'ব এখন মই মোৰ নিজৰ কথা নহয় জানো আপুনি গতিকে এতিয়া ঘটনা হ'ল যে এই ধৰণৰ বাৰে বাৰে অসমৰ মানুহক বুৰ্বক সজাই আছে বাৰে বাৰে বুৰ্বক সজাইছে আজি মানুহে খাব আজি কোৱা হৈছে যে 7খন নে 8খন গাঁৱত এতিয়াও গৈ পোৱা নাই সেইখন এখন জিলাৰে বাকীবোৰ গোটেই অসমত যদি এতিয়াও বিচাৰে ভালকে মই ভাবোঁ যে এতিয়াও প্ৰায় 50-60খন গাঁৱত কোনো মানুহে চৰকাৰী সাহায্য পোৱা নাই গতিকে এইটোৱে যদি গতি হয় আৰু যিটো সময়ত মানুহে ককবকাই আছে সেইটো সময়ত যদি তেওঁ অশোক কাগজকলৰ কথা কয় তেওঁৰ ফবজহী চৰিত্ৰটো জাহিৰ কৰিবলৈ যায় কোৱাটো বেয়া হ'ল নেকি এইটো বেয়া হোৱা নাই সময়ৰ কথা আছে স্থান কাল পাত্ৰ স্থান কাল পাত্ৰ মুখ্যমন্ত্রী মহোদয় কৈছে যে আমার হাতত বর্তমান সাহায্যর বাবে আমার তো পুঁজি আছে আৰু স্পষ্টভাবে যে কৈছে যে যিমান ক্ষয়ক্ষতি হয় তার আমি বুঝ লৈ সম্পূর্ণ ক্ষয়ক্ষতি আমি দিব পৰাকৈ কেন্দ্রের ওচৰত আমি আর্জি করিম ইয়াত কি বেয়া পালে আপনাদের আমি এই কারণে বেয়া পাইছো যে 100% মিছা কথা কৈছে
অসমৰ মানুহক ঠগাইছে তেওঁলোকে এই কাৰণে যোৱা বছৰ দিবলগীয়া আপোনালোকৰ যোৱা বছৰ দিবলগীয়া টকা এক টকা দিয়া নাই এক টকা দিয়া নাই জন্ত দাস ডাঙৰীয়া আপুনি দেখুৱা এক টকা আজি চাওক 94টা মাথোৱাৰী বনাই উঠিছে আপোনালোকে আপুনি প্ৰমাণ লৈ আনিব রাজনীতি করেছে বানপানী আজি মই ইয়াত দাবী কৰিছো তাক মিছা বুলি প্ৰমাণ কৰক যোৱা বছৰ আগৰ বছৰলৈ যিমান বাৰ যিমান চাউল দালি খাদ্য বিতৰণ কৰিছিল এইবাৰ আজিলৈ তিনিগুণ খাদ্য প্ৰদান কৰা হৈছে তাতকৈ তিনিগুণ বেছি খাদ্য প্ৰদান কৰিছে আপোনালোকে মই বুঝছো যিজন দুখীয়ার ঘর ডুবিছে তেও দুখীয়ার ঘর ভাঙিছে তেও ধন পাব লাগিব আর হে পুয়ার দায়িত্ব হল সরকারের তার হবে মাননীয় মুখ্যমন্ত্রী পদক্ষেপ লৈছে ঠিক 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 আৰু সরকারের সর আজি কইছে এই কথাটো মিছা এক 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 জয়ন্ত রাজনীতি করছে জয়ন্ত রাজ জয়ন্ত রাজ দুগালেশপুর ঠিক আছে এক এক মই যাম মই যাম মই যাম দুগালেশপুর দুগালেশপুর মই যাম দুগালেশপুর দুগালেশপুর ঠিক আছে বিচাৰ হ'লে আমি জয়ন্ত দাসে দাবী কৰিছে জয়ন্ত দাসে দাবী কৰিছে যে 97টা মাথাউৰী কাম হৈছে আমি 94টা মাথাউৰী কাম হৈছে আমাৰ সাংবাদিকসকলক অনুৰোধ জনাম অসমজুৰি যে মথাউৰি যিবিলাক হৈছে বুলি কৈছে হৈছেনে নাই 24 ঘণ্টাৰ ভিতৰত যেন আমালৈ প্ৰতিবেদন প্ৰেৰণ কৰে সঁচাই হৈছেনে নাই আৰু সেই মথাউৰি ভাঙিছেনে নাই সেই দৰ্শকক দেখুৱাম আমাৰ অসমত থকা সমূহ সাংবাদিকক আমি অনুৰোধ জনাইছোঁ সঁচাকৈয়ে 94টা মথাউৰি কাম কাজ সম্পূৰ্ণ হৈছেনে নাই এইবাৰ ভাঙিছেনে নাই তাৰ উত্তৰ তেওঁলোকৰ পৰা যে আমি 24 ঘণ্টাৰ ভিতৰত পাওঁ পালে আমি ল'ম কিন্তু প্ৰশ্নটো হৈছে যে আটাইতকৈ ডাঙৰ প্ৰশ্ন যে চৰকাৰখনৰ বানপীড়িত লোকৰ প্ৰতি বেয়া ভাৱ আছে বা তেওঁলোকক সহায় কৰা নাই বুলি আমি কোনো ক্ষেত্ৰত ক'ব বিচৰা নাই তেওঁলোকে সহায় কৰিছে বান সাহাৰ্য পাইছে সকলোৱে নাই পোৱা যদিও বহুতে বান সাহাৰ্য পাইছে কিন্তু প্ৰশ্ন হ'ল যে আজিৰ তাৰিখত চৰকাৰে কিয় বিদৰ্পে কেন্দ্ৰৰ ওচৰত নকলে যে আমাক 10,000 কোটি টকা সাহাৰ্য দিয়ক কিয় আজি অশোক কাগজকলৰ বা কিয় আজি কাগজকলৰ প্ৰসংগ উত্থাপন হ'ল সেইটো এটা বেলেগ বিষয় নাছিল নেকি আজি 10টা বিষয় উত্থাপন কৰাৰ লগে লগে বানপানীৰ বিষয়টো গৌণ হৈ পৰিল নেকি এইবোৰে সন্মুখত ডাঙৰ প্ৰশ্ন আহিছে আৰু দ্বিতীয়তে ইয়াৰ পূৰ্বে 10,000 কোটি টকা বিচাৰি 1 পইচা নাপালে বুলি মনজিত মহন্তই কৈছে সেয়েহে চৰকাৰে আকৌ পইচা বিচাৰি একো নাপায় লাজত পৰাতকৈ পইচা বিচাৰি বিৰত থাকিল নেকি আমি এটা বাণিজ্যিক বিৰতি ল'ম তাৰপিছত আমাৰ চৰ্চা অব্যাহত থাকিব